মৰাণৰ পিছত এইবাৰ নামনি অসমৰ ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণ হ'ব ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি। নলবাৰী, বজালী, বাক্সা জিলাৰ অধীনস্থ ৰাষ্ট্ৰীয় ঘাইপথত হ'ব ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি। মই এতিয়া উপস্থিত আছোঁ বজালী জিলাৰ মই পাটাচাৰকুছিত উপস্থিত আছোঁ আৰু এই পাটাচাৰকুছিৰ পৰা ২৭ নম্বৰ যি ৰাষ্ট্ৰীয় ঘাইপথ আছে সেই ৰাষ্ট্ৰীয় ঘাইপথত এটা ইমাৰ্জেঞ্চি লেণ্ডিং জ'ন আৰম্ভ হ'ব। পাটাচাৰকুছিৰ পৰা আৰম্ভ হ'ব লগা এয়া ইমাৰ্জেঞ্চি লেণ্ডিং জ'নৰ কিছু অংশ নলবাৰীলৈকে যাব, তাৰ পৰা বাক্সাকো এটা অংশই চুই যাব। ৩ জিলাৰ আয়ুক্তলৈ পত্ৰ প্ৰেৰণ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণৰ। চলিত বৰ্ষৰ ১৪ ফেব্ৰুৱাৰী ৰাজ্যৰ লগতে দেশবাসীক সাক্ষী কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শুভ উদ্বোধন কৰিছিল মৰাণৰ ৰাষ্ট্ৰীয় ঘাইপথত ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি, য'ত অৱতৰণ কৰিছিল সুখয়, ৰাফেল, হাৰ্কিউলিছকে ধৰি বিভিন্ন যুদ্ধ বিমান। মৰাণৰ পিছত এইবাৰ নামনি অসমৰ ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিৰ্মাণ কৰা হ'ব ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি। প্ৰাকৃতিক দুৰ্যোগ অথবা যুদ্ধকালীন পৰিস্থিতিৰ বাবে এই ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি নিৰ্মাণ কৰা হ'ব নামনি অসমৰ ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। নলবাৰী, বজালী আৰু বাক্সা জিলাৰ অধীনস্থ ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ৫ কিলোমিটাৰ পথজুৰি নিৰ্মাণ হ'ব এই ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি। এইবাৰ মই উপস্থিত আছোঁ নলবাৰী জিলাৰ ২৭ নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথছোৱাৰ মই টিহুত উপস্থিত আছোঁ। এয়া হ'ল নলবাৰী জিলাৰ টিহু। পাটাচাৰকুছিৰ পৰা আৰম্ভ হোৱা ইমাৰ্জেঞ্চি লেণ্ডিং জ'ন এই টিহুকো চুই যাব। হয়, বজালীৰ পাটাচাৰকুছিত আৰম্ভ হৈ নলবাৰী জিলাৰ টিহু চহৰৰ মাজেদি গৈ এই ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটি শেষ হ'ব বাক্সা জিলাৰ মাধপুৰত। বাক্সা জিলাৰ মাধাপুৰত মই উপস্থিত আছোঁ আৰু এই যি মাধাপুৰত উপস্থিত আছোঁ বাস্কাৰ, এয়া হ'ব ইমাৰ্জেঞ্চি লেণ্ডিং জ'নৰ আচলতে যিটো লাষ্ট পইণ্ট, এই লাষ্ট পইণ্ট হ'ল এই মাধাপুৰ আৰু ইয়াতে আচলতে গোটেই যি লেণ্ডিং জ'নটো হ'ব ইয়াতে শেষ হ'ব। ইতিমধ্যেই নলবাৰী, বজালী আৰু বাক্সা জিলাৰ জিলা আয়ুক্তলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে, য'ত এই ৫ কিলোমিটাৰ পথ নৌ কনষ্ট্ৰাকশ্যন জ'ন হিচাপে ঘোষণা কৰিবলৈ জিলা আয়ুক্তসকলক অনুৰোধ জনাইছে। অহা সপ্তাহত ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণেৰে ৩ জিলাৰ জিলা আয়ুক্তৰ এখন বৈঠক অনুষ্ঠিত হ'ব বুলি জানিবলৈ দিলে নলবাৰী জিলাৰ জিলা আয়ুক্ত নিবেদন দাস পাটোৱাৰীয়ে। নেশ্যনেল হাইৱে অথৰিটি অফ ইণ্ডিয়াৰ পৰা আমি এখন চিঠি পালোঁ যোৱা সপ্তাহত। তেওঁলোকে আমাক জনালে যে পাটাচাৰকুছিৰ পৰা বৰমাৰ আমাৰ NH-27ৰ ৫ কিলোমিটাৰৰ ষ্ট্ৰেচ এটা ইমাৰ্জেঞ্চি লেণ্ডিং ফেচিলিটিৰ কাৰণে তেওঁলোকে ডেভেলপ কৰিব আৰু সেই ৫ কিলোমিটাৰৰ আশে পাশে থকা অঞ্চলখিনিত নৌ কনষ্ট্ৰাকশ্যন জ'ন হিচাপে তেওঁলোকে ডিক্লেয়াৰ কৰিবলৈ তেওঁলোকে ডিষ্ট্ৰিক্ট কমিশ্যনক এটা ৰিকুৱেষ্ট কৰিছে। গতিকে অহা সপ্তাহত আমি বঙাইগাঁৱৰ পৰা তেওঁলোকৰ হেড অফিচৰ পৰা মানুহখিনি মাতিছোঁ। এতিয়া নৌ কনষ্ট্ৰাকশ্যন জ'ন বুলি ক'লে হাই ৰাইজ বিল্ডিংটো তাত হ'ব চাগে নোৱাৰিব। সেইকাৰণে প্ৰথমতে আমি এটা জইণ্ট ৰেকি কৰি ল'ব বিচাৰিছোঁ নেশ্যনেল হাইৱে অথৰিটি, ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, PWD ৰোডছ, তাৰপিছত সেইখিনি যিহেতু গাঁও পঞ্চায়তত পৰে, গতিকে তাৰে জিলা পৰিষদ বা যিখিনি PRI মেম্বাৰ্ছ আছে সেই গোটেইখিনিৰ লগত বহি আমি এটা জইণ্ট ৰেকি কৰি ল'ম। তাৰপিছত বাকী ভৱিষ্যত কাৰ্যপন্থা আমি ঠিক কৰিম। কি এক কথাত নামনি অসমত এয়া এক বৃহৎ পদক্ষেপ ভাৰত চৰকাৰৰ। কেমেৰা পাৰ্চন কৃষ্ণৰ সৈতে নলবাৰীৰ পৰা ব্ৰজেন তালুকদাৰ, নিউজ লাইভ।